নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো পশু সখীৰ আবেদন সম্পৰ্কত। ইতিমধ্যে বহুতো ব্লকত পশু সখীৰ আবেদন পত্ৰ গ্ৰহণ কৰা হৈছে। গতিকে আপোনালোকৰ ওচৰৰ ব্লকত গৈ খবৰ কৰিব পাৰে আৰু বিশেষকৈ আপোনালোকৰ যদি ভিও আছে তেতিয়ালে সেই ভিওৰ ওচৰত খবৰ কৰিলেও আপোনালোকে গম পাব যে পশু সখীৰ আবেদন গ্ৰহণ কৰি থকা হৈছে। অৰ্থাৎ যিসকলে ভাবি আছিল যে মই পশু সখীৰ পুষ্টৰ বাবে আবেদন কৰিম বা যিসকলে এছএছজি গোটৰ জৰিয়তে নিজকে ইনভলভ কৰিব খোজে তেখেতসকলে পশু সখী পদৰ বাবে আবেদন কৰিব পাৰে। বহুতে পশু সখী পদৰ সম্পৰ্কে আমাক প্ৰশ্ন সুধিছিলে আৰু বিশেষকৈ পশু সখী পদৰ পৰীক্ষাত কি প্ৰশ্ন আহিব সেই সম্পৰ্কেও বিভিন্নজনে প্ৰশ্ন কৰিছিলে। গতিকে আজিৰ ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা চাই থাকক, তেতিয়াহ'লে বহুতখিনি কথা আপোনালোকে গম পাব। এতিয়া প্ৰথম কথা হ'ল পশু সখী আৰু এটা নামেৰে জনা যায়। সেইটো কি? পশু সখীক জনা যায় যে কমিউনিটি এনিমেল ছাৰ্ভিচ প্ৰভাইডাৰ, অৰ্থাৎ CASP ফুল মিনিংটো আমি কৈছোঁ যে কমিউনিটি এনিমেল ছাৰ্ভিচ প্ৰভাইডাৰ। এতিয়া এই পশু সখী কি কৰিব লাগে, মানে পশু সখী কিয় এছএছজি গোটৰ জৰিয়তে পশু সখী এই যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো কিয় আৰম্ভ কৰা হৈছে। ইতিমধ্যে আপোনালোকে আপোনালোকৰ অঞ্চলত দেখিছে যে বহুতো পশু সখী আছে আৰু তেখেতসকলে পশু পালনৰ ওপৰত বিশেষভাৱে গুৰু দায়িত্ব গ্ৰহণ কৰে। গতিকে আমাৰ ৰাষ্ট্ৰীয় জীৱিকা মিছন যি অভিযান, এই অভিযানৰ আণ্ডাৰতে কি হৈছে পশু সখীসকলক কাম কৰিবলৈ সুবিধা কৰি দিয়া হয়। কিন্তু এই কথাটো আমি মনত ৰাখিব লাগিব যে সেয়া অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানেই হওক বা ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা অভিযানেই হওক, তেওঁলোকৰ কিন্তু পোনপটীয়া কি হৈছে এমপ্লয়ী নহয় পশু সখীগৰাকীক সাধাৰণতে ভিঅ'ই কি কৰে নিয়োগ দিয়ে। গতিকে যদিও ব্লক পৰ্যায়তে গোটেই কামখিনি হয় কিন্তু ভিঅ'ৰ জৰিয়তেহে কামখিনি হয়। গতিকে আপোনালোকে আপোনালোকৰ ওচৰৰ ভিঅ' বা আপোনালোকৰ নিৰ্দিষ্ট যি ভিঅ' আছে ভিঅ'ৰ যিসকল বিষয়ববীয়া তেখেতসকলৰ লগত আলোচনা কৰিলে পশু সখী পদৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া পশু সখীসকলক দিয়াৰ মূল উদ্দেশ্যটো কি আমি যদি চাওঁ যে অবজেক্টিভছবোৰ কি, আচলতে কিয় এই পদটোৰ সৃষ্টি কৰা হৈছে। আচলতে আমাৰ যি গাঁও অঞ্চল, সেই গাঁও অঞ্চলত আমি দেখিছোঁ যে বহুত মানুহে কি হয় পশুপালনৰ জৰিয়তে জীৱিকা নিৰ্বাহ কৰে। গতিকে এই পশুপালকসকলক পশুপালনৰ ওপৰত বিভিন্ন ধৰণৰ সুবিধা দি তেখেতসকলক পশুপালনৰ জৰিয়তে অবিৰতভাৱে উন্নয়নৰ এক পথ সুগম কৰি দিয়াটো হ'ল পশু সখীৰ কৰ্তব্য। গতিকে পশু সখী অন্য বিষয়ৰ লগত জড়িত নাথাকে, তেওঁ জড়িত থাকিব পশুপালনৰ ওপৰত। অৰ্থাৎ কেনেকৈ পশুপালন কৰি এজন কৃষকে নিজকে জীৱিকাক্ষম কৰিব পাৰে, তেওঁ কেনেকৈ নিজৰ সংসাৰখন পোহপাল দিব পাৰে, সেই সম্পৰ্কে কি কৰিব পশু সখীয়ে তেওঁক প্ৰশিক্ষণ দিব বা বিভিন্ন ধৰণৰ উন্নত মানৰ পশুপালনৰ যিবিলাক সা সুবিধা আছে সেই সা সুবিধাবিলাক প্ৰদান কৰাৰ ক্ষেত্ৰত তেওঁ সহায় কৰিব। এতিয়া পশু সখী পদটোৰ বাবে আপোনালোকৰ কি যোগ্যতা লাগিব সেইটো প্ৰথম কথা আপোনালোকে জানি লওক। এতিয়া যিটো গাঁও পঞ্চায়তৰ আপুনি অন্তৰ্গত সেই গাঁও পঞ্চায়তটোতহে আপুনি কি কৰিব পাৰিব পশু সখী পদৰ বাবে আবেদন কৰিব পাৰিব। আৰু তাৰ লগত আমাৰ প্ৰথম আৰু একদম গুৰুত্বপূৰ্ণ যিটো ক্ৰাইটেৰিয়া সেইটো হ'ল কি যে যিগৰাকী মহিলাই এই পদটোৰ বাবে আবেদন কৰিব তেওঁ এছএছজিৰ সদস্যা হ'বই লাগিব। সেইটো কম্পালচৰি, মানে আমি যিকোনো মহিলাই কি কৰিব নোৱাৰোঁ সেই পশু সখী পদৰ বাবে আবেদন কৰিব নোৱাৰোঁ। গতিকে পশু সখী সেইগৰাকী হ'ব পাৰিব যি এছএছজি গোটৰ লগত জড়িত, অৰ্থাৎ এছএছজি গোটৰ মেম্বাৰ হয়। দ্বিতীয়তে আহিলে পশু সখীগৰাকীৰ বয়স হ'ব লাগিব 20 বছৰৰ পৰা 45 বছৰৰ ভিতৰত। আৰু নেক্সট হ'ল যে পশু সখীগৰাকীৰ ইংৰাজী অসমীয়া এইবোৰৰ সম্পূৰ্ণ জ্ঞান থাকিব লাগিব। তেওঁ মোবাইলো চলাব জানিব লাগিব, যিহেতু এণ্ড্ৰইড মোবাইল চলাব নোৱাৰিলে তেওঁ কিছুমান কাম কৰিব নোৱাৰে। যিহেতু আজিকালি সকলো কামেই ডিজিটেলি হয় আপোনালোকে জানে। গতিকে ডিজিটেল মাধ্যমত কাম কৰিবৰ বাবে তেওঁক কি হৈছে ভাষাৰ যেনেকৈ জ্ঞান লাগিব ঠিক তেনেকৈ ডিজিটেল কিছুমান জ্ঞানো তেওঁক লাগিব। নেক্সট আহিলে পশু সখীগৰাকী মেট্ৰিক পাছ হ'লেই হ'ল। কিন্তু এতিয়া আমি দেখিছোঁ যে বহুত মহিলাই কি হৈছে BA পাছ MA পাছ বহুত মহিলা আছে যিসকল এছএছজি গোটৰ লগত জড়িত হৈ আছে। গতিকে তেখেতসকলেও আবেদন কৰিব পাৰিব। গতিকে আগতকৈ আজিকালি কি হৈছে যিকোনো ধৰণৰ এনেকুৱা পৰীক্ষাবিলাকত কম্পিটিশ্যন বেছি হয়। গতিকে আপোনালোক সকলোৱে এই পদৰ বাবে কি হ'ব পাৰে সাজু হ'ব পাৰে যদি আপুনি SSLC পাছ। ঠিক আছে, এইখিনি হ'ল মূল কথা। নেক্সট আহিলে যে পশু সখীগৰাকী কি কৰিব লাগিব যিকোনো ধৰণৰ ট্ৰেইনিং যেতিয়া তেওঁক দিয়া হ'ব, য'তেই দিয়া নহওক সেয়া অসমৰ ভিতৰতো হ'ব পাৰে বাহিৰতো হ'ব পাৰে, তেওঁ প্ৰতিটো ট্ৰেইনিং ল'বলৈ তেওঁৰ এটা মন থাকিব লাগিব, মানে হেঁপাহ থাকিব লাগিব। বহুতো মহিলা এনেকুৱা আছে যে কাম কৰিবলৈ যায় কিন্তু ট্ৰেইনিং বুলি ক'লে কি হয় পিছ হুঁকাই দিয়ে। তেনেকুৱা মহিলা হ'লে নহ'ব, মানে মহিলাগৰাকী উৎসাহী হ'ব লাগিব।
ঠিক আছে এইখিনিয়ে হ'ল ক্ৰাইটেৰিয়া মানে বিশেষ ক্ৰাইটেৰিয়া মানে এলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু নেক্সট আহিলে পশুপক্ষীগৰাকীক কোনে চিলেকশ্যন কৰিব এতিয়া প্ৰচিডিঅ'ৰটো কি চিলেকশ্যন প্ৰচিডিঅ'ৰটো কেনেকুৱা হয় আমি চাওঁ প্ৰথমেই কৈছোঁ যে পশুপক্ষীগৰাকী কি হয় আছে অসম ৰাজ্যিক জীৱিকা নিৰ্বাহ অভিযানৰ তেওঁ কি নহয় এমপ্লয়ি নহয় গতিকে তেওঁ কি হয় মানে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহৰ পৰা তেওঁ কি কৰা নহয় চিলেক্ট কৰা নহয় তেওঁ কোনে চিলেক্ট কৰিব ভিঅ'ই চিলেক্ট কৰিব গতিকে ভিঅ'ৰ যিখন চাব কমিটি থাকে বিশেষকৈ লিভলিহুড চাব কমিটি যিখন থাকে সেই মানে পশুপালনৰ ওপৰত এখন চাব কমিটি আচলতে ভিঅ'বিলাকৰ থাকিব লাগে গতিকে নাথাকিলেও ভিঅ'য়ে কৰিব আৰু ভিঅ'ৰ ছেক্ৰেটৰী কিন্তু সেইখন কমিটিৰ সহযোগ ল'ব লাগে আচলতে লৈ পেলাই ভিঅ'ৰ ছেক্ৰেটৰী থাকিব প্ৰেচিডেণ্ট থাকিব তাৰ লগতে ওচৰৰ যিখন পশু চিকিৎসালয় আছে সেই পশু চিকিৎসালয়ৰ যিসকল চিকিৎসক থাকিব তাত যিসকল বিশেষকৈ হাই ৰেংকৰ যিসকল ব্যক্তি থাকিব তেওঁলোকৰ লগত কনচাল্ট কৰি পেলাই কি হয় পশুপক্ষীগৰাকীক আচলতে এপইণ্টমেণ্ট দিয়া হয় কথাটো আৰু আমি চাব লাগিব যিহেতু পশুপক্ষী এগৰাকী যিহেতু নহয় গতিকে পশুপক্ষীৰ বাবে কি হয় বহুতে আবেদন কৰিব গতিকে প্ৰথম চাই ল'ব লাগিব যে সেই অঞ্চলটোত পশুপালনৰ জৰিয়তে জীৱিকা নিৰ্বাহ কৰা মহিলা কিমান আছে প্ৰথম সেইটো উলিয়াব লাগিব যদি 50 গৰাকী থাকে তেতিয়াহ'লে সেই অঞ্চলত কি হ'ব এগৰাকী পশুপক্ষী নিযুক্তি দিব যদি 100 গৰাকী থাকে দুগৰাকী অৰ্থাৎ 50 গৰাকীৰ বিপৰীতে এগৰাকী পশুপক্ষী থাকিব লাগে গতিকে কেইগৰাকী পশুপক্ষী ল'ব সেই অঞ্চলটোৰ ভিঅ'ই সেইটো প্ৰথমতে নিৰ্ধাৰণ কৰি ল'ব আৰু নিৰ্ধাৰণ কৰাৰ আগত নিশ্চয় ভিঅ'ই কি কৰিব লাগিব এটা ইনভেষ্টিগেশ্যন চলাব লাগিব যে কিমান মহিলা আছে পশুপালনৰ লগত জড়িত হৈ সেইটো এটা কথা যে বহুত মহিলাই আবেদন কৰিব গতিকে কম্পিটিশ্যন হ'ব গতিকে কি হ'ব ৰিটুন টেষ্ট হয় ৰিটুন টেষ্টত এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকে সাধাৰণতে আহে এছএছজিৰ লগত জড়িত এনআৰএলএমৰ লগত জড়িত গতিকে আপোনালোকে মোৰ চেনেলত বিশেষভাৱে এছএছজিৰ ওপৰত যিমান ভিডিঅ' প্ৰস্তুত কৰিছোঁ সকলোৰে বেছিক কথাখিনি মই আলোচনা কৰিহে ভিডিঅ' প্ৰস্তুত কৰিছোঁ গতিকে আপোনালোকে প্ৰতিটো ভিডিঅ' যদি তন্নতন্নকৈ চায় তেতিয়াহ'লে আপোনালোকে পশুপক্ষীয়ে হওক কৃষিপক্ষীয়ে হওক বা এছএছজিৰ লগত জড়িত যিকোনো ধৰণৰ চাকৰিৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব গতিকে আপোনালোকে কণ্টিনিউৱাছলি এই ভিডিঅ'খিনি চালেও হয় প্লে লিষ্টত যাব আৰু তাতে আপোনালোকে এছএছজিৰ ওপৰত প্ৰতিটো ভিডিঅ' চাবলৈ পাব তাৰ লগত আহিলে যে পশুপক্ষীয়ে কি কৰিব লাগিব আমি সেইটো চাওঁ পশুপক্ষীৰ দায়িত্ব কি আমি বহুতে এই প্ৰশ্নটো কৰিছিলে যে পশুপক্ষী কি কৰিব লাগিব ইয়াৰ আগত মই কৃষিপক্ষীয়ে কি কৰিব লাগিব সেই কথাখিনি আলোচনা কৰিছিলোঁ ঠিক একেদৰে আজি পশুপক্ষীয়ে কি কৰিব লাগিব আমি সেই কথাখিনি ইয়াত আলোচনা কৰিবলৈ লৈছোঁ প্ৰথম আহিলে পশুপক্ষীয়ে প্ৰথম কামটো কৰিব লাগিব যে কালেক্ট নেচেচাৰী ইনফৰমেশ্যন অৰ্থাৎ তেওঁ যিটো অঞ্চলৰ পশুপক্ষী হিচাপে নিযুক্ত হ'ব সেই অঞ্চলটোৰ গোটেই সম্পূৰ্ণ ডাটা পশুপালনৰ ওপৰত সম্পূৰ্ণ ডাটা তেওঁ প্ৰথম কি কৰিব লাগিব কালেক্ট কৰক সংগ্ৰহ কৰিব লাগিব যিটো তেওঁ সেই সংগ্ৰহিত ডাটাখিনি তেওঁ কি কৰিব লাগিব শিডিউল ৱাইজ তেওঁ সেইখিনি লিপিবদ্ধ কৰি থ'ব লাগিব তাৰপিছত আহিলে প্ৰিপেয়াৰ মান্থলি এক্টিভিটিজ এতিয়া তেওঁ গোটেই মাহটোত কি কাম কৰিছে তেওঁ কলৈ গৈছে কাক লগ কৰিছে সেইখিনি তথ্য তেওঁ কি কৰিব লাগে ডেট ৱাইজ তেওঁ লিখি যাব লাগে মানে তেওঁ এখন বহি তেওঁৰ বাবে গোটাই ল'ব লাগে নেক্সট আহিলে প্ৰভাইড টেকনিকেল এছিষ্টেঞ্চ এতিয়া তেওঁ সেই অঞ্চলটোৰ যিকেইগৰাকী পশুপালকক লগ পাব তেওঁলোকক বিভিন্ন ধৰণৰ কাৰিকৰী কিবা সা সুবিধা দিব পাৰে নেকি সেই ক্ষেত্ৰত তেওঁ কি কৰিব লাগিব কাম কৰিব লাগিব এতিয়া সাধাৰণতে দেখা যায় যে পশুপালনৰ ওপৰত কি হৈছে পশুপালকসকলক চৰকাৰেও বিভিন্ন ধৰণৰ আঁচনিৰ জৰিয়তে বিভিন্ন ধৰণৰ সুবিধা দিয়ে সেই সুবিধাখিনি পাবৰ বাবে কি কৰিব লাগিব তেওঁ পশুপক্ষীগৰাকীয়ে আগভাগ ল'ব লাগিব প্ৰথম কথা আৰু এটা কথা যে উন্নত এতিয়া ধৰিলোঁ আমি উন্নত প্ৰযুক্তিৰ পশু লাগে এতিয়া বা বেছিকৈ গাখীৰ দিয়া এতিয়া গৰু ধৰিলোঁ আমি ছাগলী এনেকুৱা ধৰণৰ যিবিলাক পশু আছে সেই পশুবিলাকৰ ক্ষেত্ৰত তেখেতে কিবা সুবিধা কৰি দিব পাৰে নেকি আৰু এটা তেওঁ কাম কৰিব লাগিব কি সেই নিৰ্দিষ্ট যিটো অঞ্চল সেই অঞ্চলটোত আচলতে কেনেকুৱা ধৰণৰ পশুপালন কৰিলে পশুপালকসকলৰ সকল উপকৃত হ'ব সেই সম্পৰ্কেও তেওঁ কি কৰিব লাগে অধ্যয়ন কৰিব লাগে যিহেতু সকলো ঠাইতে সকলো পশু কি কৰিব নোৱাৰে পালন কৰিব নোৱাৰে সকলো ঠাইতে সকলো বস্তু যিহেতু নহয় আমি সেই কথাটো সকলোৱে জানো গতিকে পৰিৱেশটো অধ্যয়ন কৰিব লাগিব অধ্যয়ন কৰি সেই পৰিৱেশত কি জীৱ জন্তু বিশেষকৈ পালন কৰিলে সেই পশুপালকসকল কেনেকৈ লাভান্বিত হ'ব সেই ক্ষেত্ৰত আগভাগ কোনে ল'ব পশুপক্ষীগৰাকীয়ে ল'ব গতিকে সেইখিনি পশুপক্ষীগৰাকীৰ কাম নেক্সট আহিলে ট্ৰেইনিং দিব লাগিব এতিয়া চাওঁ পশুপক্ষীগৰাকী নিৰ্বাচন হোৱাৰ লগে লগে কি কৰিব তেওঁক ট্ৰেইনিং দিয়া হ'ব যিহেতু ট্ৰেইনিং অবিহনে কোনেও কি কৰিব নোৱাৰে সম্পূৰ্ণভাৱে কামখিনি কৰিব নোৱাৰে গতিকে তেওঁলোকৰ নিযুক্তি হোৱাৰ লগে লগে তেওঁলোকক কি কৰা হ'ব ট্ৰেইনিং দিয়া হ'ব ব্লক পৰ্যায়ত ট্ৰেইনিং দিয়া হ'ব তেওঁলোকক
গ্ৰামীণ জীৱিকা নিৰ্বাহ আঁচনিৰ জৰিয়তে ট্ৰেইনিং দিয়া হ'ব বা বিভিন্ন উৎসৰ পৰা বা পশু চিকিৎসালয়ৰ পৰা তেওঁলোকক ট্ৰেইনিং দিয়া হ'ব। গতিকে তেওঁলোকে যি ট্ৰেইনিং পায় সেই ট্ৰেইনিং তেওঁলোকে লৈ কি কৰিব লাগিব, আকৌ পশুপালকসকলক তেওঁলোকে ট্ৰেইনিং দিব লাগিব, তেওঁলোকক মটিভেটেড কৰিব লাগিব। যিহেতু পশুপালকসকলে বহুতে কি হয়, আমি এনেই ধৰি ল'লোঁ বহুতো মহিলাই ঘৰতে কুকুৰা পোহে, হাঁহ পোহে বা গৰু পোহে, ছাগলী পোহে, সাধাৰণভাৱে আমি কামবোৰ কৰি থাকোঁ। কিন্তু জীৱিকা নিৰ্বাহৰ বাবে সেইটো এটা ব্যৱসায় হিচাপে গঢ়ি তুলিবলৈ কি কৰিব লাগিব, তেওঁ পশু সখীগৰাকীয়ে সেই পশুপালকসকলক উৎসাহিত কৰিব লাগিব, মানে মটিভেটেড কৰিব লাগিব। গতিকে সেই দক্ষতাটো তেওঁ আচলতে থাকিব লাগে। নেক্সট আহিলে ভেকচিনেশ্যন। এতিয়া আমি আৰু এটা কথা গুৰুত্বপূৰ্ণ যে কি হয়, গৰুবিলাকক এতিয়া আমি ধৰি ল'লোঁ সময়ে সময়ে ভেকচিন দিব লাগে। গতিকে সেই ভেকচিনেশ্যনৰ ক্ষেত্ৰত কোনে আগভাগ ল'ব লাগে, পশু সখীগৰাকী কি কৰিব লাগে, আগভাগ ল'ব লাগে। তেওঁ কি কৰিব লাগিব, পশু চিকিৎসালয়ৰ চিকিৎসকৰ লগত পাতি সময়মতে সেই অঞ্চলটোত যিবিলাক জীৱ জন্তুক ভেকচিন দিব লাগে ভেকচিন দিয়াব লাগিব। অকল গৰু বুলিয়েই নহয়, বিভিন্ন ধৰণৰ জীৱ জন্তুৰ ক্ষেত্ৰত। আকৌ তেনেকৈ ধৰি ল'লোঁ আমি ভিটামিন মিনাৰেল যিবিলাক ছাপ্লিমেণ্টেশ্যন প্ৰগ্ৰেম যিবিলাক থাকে, সেই প্ৰগ্ৰেমবিলাকত কি হৈছে তেওঁ আগভাগ ল'ব লাগিব। কেনেকৈ সেই প্ৰগ্ৰেমবিলাকৰ সুবিধা সেই পশুপালকসকলক দিব পাৰে। নেক্সট আহিলে মাৰ্কেটিঙৰ ওপৰত। এতিয়া আমি দেখিছোঁ যে বহুতো ঠাইত কি হৈছে, বহুতো মহিলাই কি কৰে, বিভিন্ন ধৰণৰ পশু উৎপাদন কৰে, কিন্তু কেতিয়াবা কি হয়, আমি পশু গাখীৰৰ বাবে উৎপাদন কৰোঁ। আকৌ এতিয়া কিছুমানে ধৰি ল'লোঁ আমি ঊলৰ বাবে উৎপাদন কৰিলোঁ, কিছুমানে আকৌ কি কৈছে পশু মাংসৰ বাবে উৎপাদন কৰিছে। গতিকে সেই বিভিন্ন ধৰণৰ ব্যৱসায় যিহেতু পশুপালনৰ পৰা গঢ়ি উঠিব, গতিকে কোনটো ব্যৱসায় কেনেকৈ আগবঢ়াই নিব, মানে মাৰ্কেটিংটো সকলোতকৈ গুৰুত্বপূৰ্ণ। গতিকে বিপণন ব্যৱস্থাৰ ক্ষেত্ৰত তেওঁ কি কৰিব লাগিব, আগভাগ লৈ পেলাই সেই পশুপালকসকলক সহায় কৰিব লাগিব। কিন্তু এই ক্ষেত্ৰত আমি আৰু এটা চাব লাগিব যে পশু সখীগৰাকীয়ে যে এইখিনি অকলে কৰিব লাগিব এনেকুৱা নহয়। পশু সখীগৰাকীক সহায় কৰিবলৈ যিহেতু ভিঅ' থাকিব, CLF থাকিব, তাৰপিছত NRLM-ৰ মানুহ থাকিব, নেক্সট আহিলে পশু চিকিৎসালয় থাকিব। এই গোটেইবিলাকৰ মাজত আচলতে তেওঁ কোঅৰ্ডিনেটৰ হয়। কোঅৰ্ডিনেটৰ হৈ কি কৰিব লাগিব, তেওঁ কাম কৰিব লাগিব। মাত্ৰ তেওঁ কি কাম কৰিব লাগিব, পশুবিলাকৰ ক্ষেত্ৰত তেওঁ মানে কামটো কৰিব লাগিব, সেইখিনিতে এইটো ডিফাৰেঞ্চ হ'ব। নেক্সট আহিলে ইঞ্চুৰেঞ্চৰ ক্ষেত্ৰত। এতিয়া এইটো এটা গুৰুত্বপূৰ্ণ। সাধাৰণতে কি হয়, পালনেই হওক বা খেতি, অন্যান্য খেতিয়েই হওক, আমাৰ সাধাৰণতে খেতিয়কসকলে বা পশুপালকসকলে কি নকৰে, ইঞ্চুৰেঞ্চ নকৰে। আমি সেই কথাটো সকলোৱে জানো, মানে বীমাকৰণ। গতিকে বীমাকৰণটো অগ্ৰাধিকাৰ দিব লাগিব বিশেষকৈ পশু পক্ষীসকলে। গতিকে পশু পক্ষীসকলে এই ক্ষেত্ৰত আগভাগ লৈ পশুপালকসকলক এই ক্ষেত্ৰত পৰামৰ্শ দিব লাগিব। আৰু ইঞ্চুৰেঞ্চ কোম্পানীৰ লগত পাতি পেলাই কি হৈছে, তেওঁ পৰাখিনি যিমানখিনি পাৰে সিমানখিনি তেওঁ কি কৰিব লাগিব, ইঞ্চুৰেঞ্চত সহায় কৰি দিব লাগিব। নেক্সট আহিলে হাই প্ৰডাক্টিভিটিৰ কাৰণে তেওঁ কি কৰিব, এতিয়া উন্নত পশুপালন ব্যৱস্থাৰে কেনেকৈ উন্নত প্ৰযুক্তি তাত ব্যৱহাৰ কৰিব, উৎপাদনশীলতা কেনেকৈ বৃদ্ধি কৰিব, এই ক্ষেত্ৰতো তেওঁ কাম কৰিব লাগিব। নেক্সট আহিলে এমাৰ্জেঞ্চিৰ সময়ত তেওঁ কাম কৰিব লাগিব। ধৰি ল'লোঁ কাৰোবাৰ ঘৰত ইমাৰ্জেঞ্চি এনেকুৱা, ধৰি ল'লোঁ এতিয়া আমি দেখিছোঁ যে কি মানে যিকোনো ধৰণৰ তাৎক্ষণিকভাৱে কিছুমান এক্সিডেঞ্চিয়েল কাম কথা হয়। সাধাৰণতে কেতিয়াবা দেখা যায় সোৱাইন ফ্লু যেতিয়া আহিছিলে, গাহৰিবিলাক কি হৈছিলে, এফালৰ পৰা মৰিছিলে, বা এতিয়াও বহুতো ঠাইত তেনেকুৱা হৈ আছে। ঠিক তেনেকৈ মুৰ্গীৰ ক্ষেত্ৰত দেখা যায়, যিকোনো ধৰণৰ বেমাৰে তৎক্ষণাতে কি হয়, বহুত মুৰ্গী একেলগে মাৰি পেলায়। গতিকে এনেকুৱা ধৰণৰ যিবিলাক ইমাৰ্জেঞ্চি আহে, সেই সময়ত কি হৈছে, পশু পক্ষীগৰাকীয়ে তাৎক্ষণিকভাৱে সিদ্ধান্ত লৈ পশু চিকিৎসকৰ কাষ চাপি সেই পশুপালকজনক সহায় কৰিব লাগিব। তাৰপিছতে আহিলে তেওঁ বিশেষকৈ ইয়াত আৰু এটা কথা গুৰুত্বপূৰ্ণ যে পশু সখীগৰাকীয়ে কি কৰিব লাগিব, নিযুক্তি পোৱাৰ পাছত তেওঁ কাম কৰিবলৈ, তেওঁ অগ্ৰসৰ হ'বলৈ যাওঁতে মাহটোত মিনিমাম তেওঁ 20 দিন আচলতে ফিল্ডত ঘূৰিব লাগে। আৰু সেই 20 দিনত তেওঁ নাইকৈ 50জন মানুহক লগ কৰিব লাগে। এতিয়া তেওঁ 20 দিন ক'ত গৈছে, 50জন মানুহ কাক লগ কৰিছে, নামৰ সৈতে কি কৰিব লাগে, তেওঁ সেইখিনি তথ্য গোটাই ৰাখিব লাগে। যিহেতু তেওঁ সেই তথ্যখিনি পিছত কি কৰিব লাগিব, ভিঅ'ত দাখিল কৰিব লাগিব। গতিকে এইখিনি কামেই হ'ল কি পশু সখীগৰাকী। এতিয়া আমি চাওঁ যে পশু সখীগৰাকী নিৰ্দিষ্ট এইকেইটা কাম বুলি আমি আচলতে ক'ব নোৱাৰোঁ। সেই যিটো অঞ্চল, সেই অঞ্চলটোৰ পৰিৱেশ চাই, পৰিস্থিতি চাই তেওঁ কি কৰিব লাগিব, সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব। মাত্ৰ তেওঁৰ সিদ্ধান্তটোৱে কি হ'ব, পশুপালকসকলক উপকৃত কৰিব, পশুপালকসকলৰ জীৱন ধাৰণৰ মান উন্নত কৰাত সহায় কৰিব। গতিকে সেই ক্ষেত্ৰত যেনেদৰেই হওক তেওঁ সেই ক্ষেত্ৰত কাম কৰিলে হৈ গ'ল।
এতিয়া ইয়াৰ পাছত নিশ্চয় গুৰুত্বপূৰ্ণ প্ৰশ্নটো আপোনালোকৰ মনত আহিছে যে পশু সখীগৰাকীৰ দৰমহা কিমান। এতিয়া আমি চাওঁ যে পশু সখী এগৰাকীয়ে নাই কিয় 7-8 হাজাৰ ওপৰত কি হৈছে দৰমহা পাব লাগে আৰু পাই আছে। কিন্তু এইটো কথা আমি জানিব লাগিব যে যিহেতু আমি কৈছোৱে যে গ্ৰামীণ জীৱিকা নিৰ্বাহ যি অভিযান, সেই অভিযানৰ আণ্ডাৰত তেওঁ নিযুক্তি নাপায়, তেওঁ নিযুক্তি পায় ভিঅ'ৰ আণ্ডাৰত। গতিকে তেওঁক দৰমহা দিব কোনে? ভিঅ'ই। গতিকে তেওঁ যিখিনি কাম কৰিব সেই কামখিনি লিষ্ট সদায় তেওঁ কি কৰিব লাগিব? ভিঅ'ক তালিকা দিব লাগিব। আৰু ব্লক পৰ্যায়ত সেই কথাখিনি ভিঅ'ও আলোচনা কৰি CLFৰ লগত আলোচনা কৰি পশু সখীগৰাকীৰ দৰমহা মানে নিৰ্দিষ্ট কৰি দিয়ে। গতিকে পশু সখীগৰাকী এনেকুৱা নহয় যে এমাহত তেওঁ 7,000 পালে, অহা মাহত তেওঁ তাতকৈ বেছিও পাব পাৰে যদি তেওঁ কাম বেছি কৰে। গতিকে পশু সখী এগৰাকীয়ে এমাহত 10,000 টকাৰ ওপৰত কি কৰিব পাৰে? ইনকাম কৰিব পাৰে যদি তেওঁ কামবোৰ পৰিকল্পিতভাৱে আমি কোৱাৰ দৰে কৰিবলৈ যায়। গতিকে আপুনিও পশু সখী হ'ব পাৰে। পশুৰ প্ৰতি যদি আপোনাৰ মৰম আছে, পশুপালনৰ জৰিয়তে আপোনাৰ অঞ্চলটোক যদি আপুনি আগবঢ়াই নিব খুজিছে, আৰ্থিকভাৱে সবল কৰিব খুজিছে, তেতিয়াহ'লে আপুনিও এগৰাকী পশু সখী হ'ব পাৰে। গতিকে আজিয়ে আপুনি ব্লক লৈ যাওক আৰু তাৰ পৰা সংগ্ৰহ কৰক পশু সখীৰ বাবে আবেদন পত্ৰ, আৰু অতি সোনকালে সেই আবেদন পত্ৰ ফিল আপ কৰি আপুনি ব্লকত জমা দিয়ক আৰু তাৰ পাছত পৰীক্ষাৰ বাবে সাজু হওক। আৰু আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে বা আপোনালোকৰ সহায় হৈছে তেনে লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। থেংক ইউ।